কা বুলিতো একো কথাই নাই, এজনেওতো অসমত এপ্লিকেশনেই করা নাই। এইটো এইটো আজির ডেটত বরাক উপত্যকার পৰা খালি এজনে আবেদন করেছে আজির ডেটত। গোটে কা আন্দোলনটোৱে এটাতো ফাঁকিৰ ওপৰত হৈছিল নহয়, এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত। আজি ইমান দিন হৈ গ'ল কা অহা, মাত্ৰ এখন এপ্লিকেশ্যন পৰিছিল, কিন্তু তেওঁলোকে কৈছিল ট্ৰাকে ট্ৰাকে মানুহ ৰেডিয়ে হৈ আছে আহিবৰ কাৰণে। সেইকাৰণে এই যে অসমক, যে অসমৰ মানুহক আৱেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে, এইবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞানসন্মতভাৱে গম পাই যাব যে এইটো এটা ফাঁকি আন্দোলন আছিল, ফাঁকি কথা আছিল। আজি আমাৰ সোণাৰীতে কিমান বঙালী মানুহ আছে, কোনোবাই আবেদন কৰিছে নেকি নাগৰিকত্বৰ কাৰণে? এজনেওতো কৰা নাই, এইটো গোটেইটো এটা ফাঁকিহে আছিল। আজি বিজয় সংকল্প সভাৰ কি কৰিব আপোনালোকেতো দেখিছে ৰাইজৰ উৎসাহ, ৰাইজৰ উৎসাহ, উদ্দীপনা, নাচ বাগন আপোনালোকে নিজে দেখিছে। আর ইয়াতে মই কিবা যোগ কৰিব লাগে বুলি মই ভবা নাই, রাইজর অভূতপূর্ব উৎসাহ। আজি দিনতো 13 আমাৰ হৈ যাব লাগে, 3 লাখ। অমিত শাহ অহাকালি আহিব তেখেত লক্ষীমপুর আর তিনিচুকীয়া। মই একোৱে নকওঁ, মই এটাই কথা ক'ম যে কা আন্দোলনটো এটা মিছাৰ ওপৰত প্ৰতিষ্ঠিত আছিল আৰু সময় গৈ গৈ থাকিব, মানুহে প্ৰমাণ পাই গৈ থাকিব। ভয়টো আমি ৰাইজক কৰোঁৱেই, আমি ৰাইজক কৰোঁ। কংগ্ৰেছকতো মই কি কৰোঁ আপোনালোক সকলোৱে জানে, কিন্তু ৰাইজকতো ভয় কৰোঁ, ৰাইজক সন্মান কৰোঁ, ৰাইজক শ্ৰদ্ধা কৰোঁ। গতিকে ৰাইজক ভয় কৰিব লাগে, ৰাইজক শ্ৰদ্ধা কৰিব লাগে। কোনোবাই যদি ভাবে যে কংগ্ৰেছক ভয় কৰিছে, বিজেপিক ভয় কৰিছে, দেট ইজ এ সেইটোক ডিক্টেটৰশ্বিপ বুলি কয়। ভয় সদায় ৰাইজক কৰিব লাগে। কা বুলিতো একো কথাই নাই, এজনেওতো অসমত এপ্লিকেশ্যনেই কৰা নাই। এইটো এইটো আজিৰ ডেটত বৰাক উপত্যকাৰ পৰা খালি এজনে আবেদন কৰিছে আজিৰ ডেটত। গোটে কা আন্দোলনটোৱে এটাতো ফাঁকিৰ ওপৰত হৈছিল নহয়, এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত। আজি ইমান দিন হৈ গ'ল কা অহা, মাত্ৰ এখন এপ্লিকেশ্যন পৰিছে, কিন্তু তেওঁলোকে কৈছিল ট্ৰাকে ট্ৰাকে মানুহ ৰেডিয়ে হৈ আছে আহিবৰ কাৰণে। সেইকাৰণে এই যে অসমক, যে অসমৰ মানুহক আৱেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে, এইবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞানসন্মতভাৱে গম পাই যাব যে এইটো এটা ফাঁকি আন্দোলন আছিল, ফাঁকি কথা আছিল। আজি আমাৰ সোণাৰীতে কিমান বঙালী মানুহ আছে, কোনোবাই আবেদন কৰিছে নেকি নাগৰিকত্বৰ কাৰণে? এজনেওতো কৰা নাই, এইটো গোটেইটো এটা ফাঁকিহে আছিল। আজি বিজয় সংকল্প সভাৰ কি কৰিব আপোনালোকেতো দেখিছে ৰাইজৰ উৎসাহ, ৰাইজৰ উৎসাহ, উদ্দীপনা, নাচ বাগন আপোনালোকে নিজে দেখিছে। আর ইয়াতে মই কিবা যোগ কৰিব লাগে বুলি মই ভবা নাই, রাইজর অভূতপূর্ব উৎসাহ। আজি দিনতো 13 আমাৰ হৈ যাব লাগে, 3 লাখ। অমিত শাহ অহাকালি আহিব তেখেত লক্ষীমপুর আর তিনিচুকীয়া। মই একোৱে নকওঁ, মই এটাই কথা ক'ম যে কা আন্দোলনটো এটা মিছাৰ ওপৰত প্ৰতিষ্ঠিত আছিল আৰু সময় গৈ গৈ থাকিব, মানুহে প্ৰমাণ পাই গৈ থাকিব। ভয়টো আমি ৰাইজক কৰোঁৱেই, আমি ৰাইজক কৰোঁ। কংগ্ৰেছকতো মই কি কৰোঁ আপোনালোক সকলোৱে জানে, কিন্তু ৰাইজকতো ভয় কৰোঁ, ৰাইজক সন্মান কৰোঁ, ৰাইজক শ্ৰদ্ধা কৰোঁ। গতিকে ৰাইজক ভয় কৰিব লাগে, ৰাইজক শ্ৰদ্ধা কৰিব লাগে। কোনোবাই যদি ভাবে যে কংগ্ৰেছক ভয় কৰিছে, বিজেপিক ভয় কৰিছে, দেট ইজ এ সেইটোক ডিক্টেটৰশ্বিপ বুলি কয়। ভয় সদায় ৰাইজক কৰিব লাগে। হ'ব।